আপোনালোক সকলোকে স্বাগতম জানাইছো। আজি আমি আলোচনা কৰিম পেডাগজি পাৰ্টৰ এটা টপিক, সেইটো হৈছে টিচিং এইডস অৰ টিএলএম বা টিচিং লাৰ্নিং মেটেৰিয়েলছ। কিছুমান চিলেবাছত টিচিং এইডছ বুলিও আছে, আকৌ কিছুমান কোনোবা এটা পাৰ্টত লৱাৰ প্ৰাইমেৰী, আপাৰ প্ৰাইমেৰী, হাই স্কুল, হায়াৰ ছেকেণ্ডেৰী, কোনোবা এটা চিলেবাছত টিএলএম বুলিও আছে। এতিয়া টিএলএম আৰু টিচিং এইডছ মানে হৈছে যে এটা শ্ৰেণীকোঠাত যেতিয়া শিক্ষকে শিক্ষাদান আৰু শিক্ষা গ্ৰহণ প্ৰক্ৰিয়া সুচাৰুৰূপে চলাই নিবলৈ যিবোৰ আহিলা ব্যৱহাৰ কৰে আৰু সেই আহিলাসমূহকে আমি শিক্ষণ সঁজুলি বুলি কওঁ। তাৰ বেছি কথা এইখিনি যে আমি পাঠদান সুচাৰুৰূপে চলাই নিবলৈ আমি যিবোৰ আহিলা প্ৰয়োগ কৰোঁ ক্লাছৰুমত, আৰু সেইবোৰকে আমি টিচিং এইডছ বুলি কওঁ। আৰু এই টিচিং এইডছ বা শিক্ষণ সঁজুলিক আমি তিনিটা টাইপত ভাগ কৰিব পাৰোঁ সাধাৰণতে। তাৰ উপৰি কিছুমান ভাগ আছে, যদিও আমি তিনিটা ভাগ লৈছোঁ। প্ৰথম এটা হৈছে অডিঅ' এইডছ বা শ্ৰাব্য সঁজুলি, এটা হৈছে ভিজুৱেল এইডছ বা দৃশ্য সঁজুলি, আৰু এটা হৈছে অডিঅ' ভিজুৱেল এইডছ, দৃশ্য শ্ৰাব্য সঁজুলি। এতিয়া যে প্ৰথম আমি লওঁ অডিঅ' এইডছ, অডিঅ' এইডছ বা শ্ৰাব্য সঁজুলি হৈছে যিবোৰ সঁজুলি আমি শ্ৰৱণ ইন্দ্ৰিয়ৰ যোগেদি প্ৰত্যক্ষ কৰোঁ, তেনেকুৱা সঁজুলিকে আমি শ্ৰাব্য সঁজুলি বুলি কওঁ বা অডিঅ' এইডছ বুলি কওঁ। যেনে ইয়াত কেইটামান এক্সাম্পল দিয়া হৈছে, যে প্ৰথমটো হৈছে টেপ ৰেকৰ্ডাৰ, টেপ ৰেকৰ্ডাৰৰ এটা সঁজুলি হয়, সেইটো হৈছে অডিঅ' এইডছ, আৰু ৰেডিঅ', আৰু এটা হৈছে চিডি প্লেয়াৰ। আমি এই তিনিটা এক্সাম্পল আমি দিব পাৰোঁ অডিঅ' এইডছৰ। তাৰপাছত আমি চাওঁ যে ভিজুৱেল এইডছ বা দৃশ্য সঁজুলি, দৃশ্য সঁজুলি হৈছে যিবোৰ সঁজুলি আমি দৰ্শন ইন্দ্ৰিয়ৰ যোগেদি প্ৰত্যক্ষ কৰোঁ, আমি চাব পাৰোঁ, যিবোৰ সঁজুলি আমি চাই আমি শিকিব পাৰোঁ, তেনেকুৱা সঁজুলিবোৰক ভিজুৱেল এইডছ বুলি কয়। আৰু এটা হৈছে কি, পইণ্টাৰ আছে, মেপ আছে, যে আমি ছ'চিয়েল ছায়েন্সৰ ক্লাছত যেনেকৈ মেপখন আমি ল'ব পাৰোঁ, এনেকৈ চাৰ্ট আছে, চাৰ্ট এনেকৈ ডায়েগ্ৰাম আছে, বোৰ্ড, হোৱাইট বোৰ্ড বা ব্লেক বোৰ্ড তেনেকৈ ল'ব পাৰোঁ, প্ৰজেক্টৰ্ছ বা ডাটাগ্ৰাফ। তাৰ উপৰিও বিভিন্ন সঁজুলি আছে যিবোৰ সঁজুলি আমি দৰ্শন ইন্দ্ৰিয়ৰ যোগেদি আমি প্ৰত্যক্ষ কৰোঁ, তাৰ এইটো হৈছে ভিজুৱেল এইডছ। তাৰপাছত আছে অডিঅ' আৰু অডিঅ' ভিজুৱেল এইডছ, মানে ইয়াত কি কৰা হয়, আমি এই যিবোৰ সঁজুলি প্ৰয়োগ কৰি যেতিয়া আমি কিবা এটা বিষয় শিকোঁ, তেতিয়া আমি অডিঅ' আৰু ভিজুৱেল এইডছ হিচাপে আমি ইয়াত কিছুমান এক্সাম্পল ইয়াত দিছোঁ, যে টিভি, টেলিভিজন, কম্পিউটাৰ, ভিচিডি প্লেয়াৰ, ফিল্ম প্ৰজেক্টৰ, পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যন, আৰু এটা আছে লাষ্ট আছে কি, মাল্টিমিডিয়া। মাল্টিমিডিয়াত আমি ইণ্টাৰনেটক ইনক্লুড কৰিব পাৰোঁ, আমি ফিল্মক ইনক্লুড কৰিব পাৰোঁ, টিভিক ইনক্লুড কৰিব পাৰোঁ, বা এণ্টাৰটেইনমেণ্ট যিবোৰ মানে মাধ্যম আছে আমি সেইখিনি কি কৰিব পাৰোঁ, প্ৰয়োগ কৰিব পাৰোঁ, বা মিউজিকক আমি ইয়াত ইনক্লুড কৰিব পাৰোঁ মাল্টিমিডিয়াত। গতিকে মাল্টিমিডিয়াত আমি টিভি, ইণ্টাৰনেট এনেকুৱা ধৰণৰ আহিলাসমূহ আমি ব্যৱহাৰ কৰিব পাৰোঁ। গতিকে এই টিচিং এইডছৰ ওপৰত আমাৰ পৰীক্ষাত এটা কুৱেশ্যন থাকিব, যে আপোনালোকক সুধিব পাৰে, যে প্ৰশ্নটো আনি দিব পাৰে যে এই ৰেডিঅ'টা, ৰেডিঅ'টো কি কি এইডছ হয়, এইটো অপশ্যনত থাকিব ভিজুৱেল এইডছ, আপোনাৰ অডিঅ' এইডছ আৰু অডিঅ' ভিজুৱেল এইডছ, তেনেকুৱা প্ৰশ্ন আহিব পাৰে, বা তেনেকৈ দিব পাৰে যে টিভিটো কি হয়, এটা অডিঅ' ভিজুৱেল এইডছ। গতিকে এই টিভিটো আপোনাৰ আমি এক্সাম্পল হিচাপে আপোনালোকক দিব পাৰে, আৰু তাৰ উপৰিও আছে মেপ আছে, চাৰ্ট আছে, আৰু বিভিন্ন ধৰণৰ বিষয় লৈ আমি বিভিন্ন সঁজুলি প্ৰয়োগ কৰোঁ শিক্ষানুষ্ঠানত বা শ্ৰেণীকোঠাত, গতিকে সেইটো ছাবজেক্ট ভিত্তিক সঁজুলিবোৰ হয়। গতিকে জাষ্ট আমি এনেকৈ বুজি পাব লাগে যে যিবোৰ সঁজুলি আমি শুনি ল'ব, সঁজুলি সহায়ত আমি শুনা, শুনি আমি শিকোঁ, আৰু সেইবোৰ হৈছে অডিঅ' এইডছ, আৰু ভিজুৱেলটো আমি দেখা পাওঁ, অকল দেখা পাওঁ, চাই আমি কিবা এটা বিষয়ৰ জ্ঞান আহৰণ কৰোঁ, সেইবোৰ হৈছে
ভিজুয়াল এইডস আর এটা আছে অডিও ভিজুয়াল এইডস, যত আমি শুনাও পাও আমি দেখাও পাও। গতি আশা করছো আপনাদের এই টিচিং এইডস যে টপিক, এই টপিকট আপনার বুঝি পাইছে, আর যদি বুঝি পাওয়া নাই আপনাদের কমেন্ট সেকশন জানাব। আর টেটকে আমি রিক্রুটমেন্টের কারণে যুর টপিক এলোটেড করা হয়ে আছে আমার একাডেমিক লার্নিং ইউটিউব চ্যানেলত, আমি সেই টপিকবর ভিডিও দিব চেষ্টা করিম। গতি আপনাদের আমার ইউটিউব চ্যানেলটি সাবস্ক্রাইব করব। ধন্যবাদ।